মই তেখেতে 91ত তেখেতেও এমএলএ হৈ আহে, ময়ো এমএলএ হৈ আহোঁ, আৰু শৈকীয়া মন্ত্ৰী সভাত তেখেতে এডুকেশ্যনৰ মন্ত্ৰী হয়, আৰু মই পৰৱৰ্তী সময়ত মই হেৰি ফৰেষ্ট আৰু জেল মন্ত্ৰী আৰু ফিচাৰিজ এণ্ড এমপ্লয়মেণ্ট মন্ত্ৰী ছাবছিকুৱেণ্টলি হওঁ মই ইণ্ডিপেণ্ডেণ্ট হিচাপে। তাৰপিছতে তেখেতৰ লগত মোৰ সকলো সহযোগিতা আছিল, বৰ ভদ্ৰলোক তেখেতে, স্কুলৰ শেষত তেখেতে হায়াৰ ছেকেণ্ডেৰী প্ৰিন্সিপালো আছিল, শিক্ষিত মানুহ আৰু খুব সবাৰ উইজডমৰ মানুহ, কথা বতৰা ইমান হিষ্ট্ৰীৰে মানুহক সহায় কৰাৰ ক্ষেত্ৰত প্ৰৱণতা থকা এজন মানুহ। এইবিলাক কাৰণে মই সেইদিনাখন তেওঁ চাব গ'লোঁ, গৈ পেলাই তেওঁৰ মূৰটো মই হাতে ৰাখি দি আহিছোঁ, বৰকটকী সোধা আহিছোঁ, মই সোধা আহিছোঁ। তাৰপিছতে মই আহোঁ এতিয়াহ'লে, তেতিয়া তেখেতৰ হাতখন বন্ধাই আছে এটা ছাইডত, কিন্তু সেই হাতখনেৰে মোৰ হাতখনত টিপা মাৰি ধৰিছে। মই টিপা মাৰি ধৰোঁতে তেখেতক আকৌ মই মূৰটো আকৌ চুই পেলাই মই তেখেতৰ পৰা বিদায় লৈ আহিলোঁ। কিন্তু মই ভাবিছিলোঁ হেমন্ত বিশ্বহঁতে বহুত দিন চেষ্টা কৰিব বুলি মই জানিছিলোঁ, আৰু ভগৱানৰ ইচ্ছা যেতিয়া যাৰ মৃত্যু আহে হ'ব, মোৰো বয়স তেওঁৰ সমানেই, মই 36ত জন্ম 12 মাহ, আৰু তেখেতো 36 34 আমাৰ শৈকীয়া হিতেশ্বৰী তেখেত আমি প্ৰায় সমসাময়িক বয়সৰ আমি মানে সৰু ডাঙৰ হ'ব পাৰোঁ। তেখেতৰ লগত থকা ঘনিষ্ঠতাটো মই পাহৰিব নোৱাৰোঁ কেতিয়াও মোৰ জীৱনৰ বাকী অন্তিম যিকেইদিন মই পৃথিৱীত থাকিম। সেইকাৰণে মই আপোনালোকৰ জৰিয়তে মই বয়সে নিজৰ নিজৰ কথা সকলোৱে জানক বা কিবা সেইটো কথা নহয়, ভগৱানে দেখক তেখেতৰ আত্মাৰ সদগতি হওক, তেখেতৰ বৈকুণ্ঠগামী তেখেতৰ জীৱন হওক, কোন বৈকুণ্ঠ যাব, কোন বেহেস্তত যাব, কোন স্বৰ্গত যাব, সেইটো ভগৱানৰ হাতত। মই আশা কৰোঁ সৰলতা আৰু মানুহৰ প্ৰতি থকা তেখেতৰ দয়াৰ যিটো ব্যৱহাৰ, সেই সকলো বস্তুৱে তেখেতক বহুতখিনি সফল হ'বৰ কাৰণে ভগৱানে সহায় কৰিব। ধন্যবাদ জ্ঞাপন কৰিছো। এয়া আছিল প্ৰাক্তন মন্ত্ৰী শামসুল হুদা। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।